আপন দোকানখন ভাঙি পেলোৱাত খকত ভাঙি পৰিছে সৰুপথাৰ ব্যৱসায়ী। কত যাব এতিয়া? জেগা নাই যাব, মাটি আছে নাই আপোনালোকৰ বেলেগ? নাই। ইয়াত কিমান বছৰ আছিলে? সৰুপথাৰত হ'ব উন্নয়ন, হ'ব আদৰ্শ ৰেলৱে ষ্টেচন। সেইবাবে ৰেলৱে ভূমি দখল কৰি থকা ব্যক্তিসকলক জাননী প্ৰেৰণ কৰি আজিৰে পৰা চলিছে উচ্ছেদ অভিযান। চাৰিখন জে চি বিৰে প্ৰশাসন আৰু ৰেলৱে মিলি উচ্ছেদ অভিযান চলাইছে। ল'ৰা এটা আছিলে, বিলাক হৈ গ'ল, দোকান কি কৰিম এতিয়া, ক'ত থাকিম? খুলিব পৰা নাই ছাৰ, বস্তুটো আগত উলিয়াই লৈ গ'লো, বুঢ়া মানুহ, পাপ নকৰো নকওঁ, কিন্তু তালা দৰ্জা টিং বাটাম একো খুলিব পৰা নাই। একদিন সময় দিলেও খুলিব পাৰিলো হয়, মই চুগৰ থকা মানুহ, চব এইটো ফটো মাৰি দিয়া, চব ভাঙি দিলে ছাৰ, সময়ে নাপালোঁ, কালি আহিছিলোঁ দৰৱ তৰৱ কৰাই, চাবিও লৈ আহিছিলোঁ, অলপ দেৰি সময় দিলে সেইফালে ভাঙিলে, মই বস্তু কি কি উলিয়াই লৈ গ'লোঁ হয়, কিন্তু এইটো আজি নাপালোঁ। যুগ যুগ ধৰি ৰেলৱে ভূমিত দোকান দি পৰিয়াল পোহপাল দি আছিল ব্যৱসায়ীসকলে। বহুলোকে সেই স্থানত নিজৰ শৈশৱ পাৰ কৰিছিল। এতিয়া ৰেলৱে বিভাগৰ উন্নয়নৰ স্বাৰ্থত সেই মধুৰ স্মৃতি জড়িত স্থান খালী কৰিব লগা হোৱাত শোকত ভাঙি পৰিছে। পুৱা 10:30ৰ পৰা চলিছে উচ্ছেদ অভিযান। আচলতে বহু স্মৃতি বিজড়িত হৈ থকা ব্যৱসায়ী প্ৰতিষ্ঠানৰ গৰাকীসমূহ দোষত ভাঙি পৰা দেখা পোৱা গৈছে। ইয়াতে 40 বছৰমান হ'ব, 40 বছৰ। এতিয়া আজি দিনাংক 10 মে 2023 তাৰিখে ৰেলৱে কৰ্তৃপক্ষৰ মানে সৈজন ৰেলৱে কৰ্তৃপক্ষৰ ফালৰ পৰা এটা ভিশন চলোৱা হৈছে। তাতে প্ৰায় 116টা পকা ঘৰ আৰু প্ৰায় 49টা কেঁচা ঘৰ তেওঁলোকে উচ্ছেদ কৰিব। টোটেল 165টা পাক্কা আৰু কাচ্চা ষ্ট্ৰাকচাৰ আৰু প্ৰায় 23 বিঘা 2 কঠা 18 লেচা মাটি, 115 নম্বৰ আৰু 43 নম্বৰ ডাগৰ, এইখিনি মাটি অলমষ্ট 23-24 বিঘা মাটি তেওঁলোকে উচ্ছেদ অভিযান চলাব। আৰু আমি জনা মতে ৰেলৱে কৰ্তৃপক্ষৰ পৰা জনোৱা মতে এটা বৰ আটক ধুনীয়া মডেল ষ্টেচন হ'ব, আৰু তাৰ কাৰণে ইয়াৰ যিখিনি মানে উচ্ছেদ কৰা খুব দৰকাৰী। আৰু ৰেলৱে কৰ্তৃপক্ষৰ পৰা জনোৱা মতে প্ৰায় এবছৰৰ ভিতৰতে তেওঁলোকে হ'ব বুলি কৈছে জেগাখিনি ডেভেলপমেণ্ট। এটা ইছ্যু ধৰক আহিব পাৰে তেওঁলোকৰ, ধৰক যিটো ৰাস্তাটোত ৰেলৱে মাটিত পৰা বুলি তেওঁলোকে কৈছে, আৰু তেওঁলোকে ৰাস্তাটো প্ৰথমতে বনাব বুলি কৈছে। অকণমান খালী ৰাস্তাটোৱে কাৰ্ভ এটা ল'ব, এইখিনিতে থানাৰ পৰা ৰাস্তাটোৱে কাৰ্ভ এটা ল'ব। উচ্ছেদ অভিযানটো আজি প্ৰায় আপোনাৰ ধৰক 10:30মানৰ পৰা আৰম্ভ হৈছে আৰু সূৰ্যাস্ত নোহোৱালৈকে যিমানখিনি পাৰোঁ আজিৰ ভিতৰত আমি উচ্ছেদ অভিযান মানে ৰেলৱে কৰ্তৃপক্ষে উচ্ছেদ অভিযান চলাব। ইয়াত চাৰিখন জে চি বি লাগিছে আৰু মই জনাত প্ৰায় 100জনমান চি আৰ পি এফৰ আৰু আমাৰ লোকেল পুলিচৰ ফ'ৰ্চ আছে আৰু আজি যথাসম্ভৱ যিমানখিনি জানো আজি হৈ যাব লাগে। যদি এটা দুটা ৰৈ যায় তেনেহ'লে এইটো চাগে কালি বা পৰহি কৰা হ'ব, কালি কৰা হ'ব যদি ৰৈ যায়। মানে গোটেইখিনি ৰাইজে ছাপোৰ্ট কৰিছে আৰু এইখিনি বস্তু আমি ৰাইজক, স্থানীয় ৰাইজক প্ৰায় এসপ্তাহ আগতে জনোৱা হৈছিলে, তেওঁলোকে স্থানীয় ৰাইজে মানে আমাক সহযোগ কৰিছে আৰু তেওঁলোকে প্ৰায় গোটেইখিনি খালী কৰিছে। আপোনালোকে দেখাই পায় বেছি ভাঙিব লগা নাই,